শতবর্ষ গড়কা মাজুলীর এটি ঐতিহাসিক নাট্য মন্দির। উক্ত নাট্য মন্দির প্রাঙ্গণত অনুষ্ঠিত হব পঁয়সত্তৰ সংখ্যক শ্রী শ্রীকৃষ্ণর সম্পূর্ণ রাসলীলা। মাজুলী গড়বুরর বংশীগোপাল নাট্য মন্দিরর আছে বহু ইতিহাস। বিশ্ববরেণ্য শিল্পী ডক্টৰ ভূপেন হাজরিকাদেবক এই নাট্য মন্দিরত সুধাকণ্ঠক বঁটা প্রদান করা হয়েছিল। আজির তিনিদিনিয়া কার্যসূচীরে রাসলীলা উদযাপন করার প্রস্তুতি করেছে আয়োজক সমিতিয়ে। কোভিড প্রটোকলের সম্পূর্ণ নিয়মৰ মাজত শিল্পী কলা কৌশলী সকল ব্যস্ত হৈ পৰিছে ৰাসৰ প্রস্তুতি। ইফালে অন্য বৰ্ষতকৈ এইবাৰ বহু কম বিদেশী দেখি পৰ্যটক, কিন্তু তাৰ মাজতে আজিৰ পৰা পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলী হৈ পৰিব এক উৎসৱ মুখৰ পৰিৱেশ। উজনি অসমৰ চতুৰ্থটো ৰংগমঞ্চ তথা মাজুলীৰ প্ৰথমটো ৰংগমঞ্চ এয়া বংশীগোপাল নাট্য মন্দিৰ 1920 চনত প্ৰতিষ্ঠা হৈছিল আৰু বৰ্তমান এই নাট্য মন্দিৰে শতবৰ্ষ অতিক্ৰম কৰিছে। আৰু এই বছৰ আমি ৰাসৰ 75 সংখ্যক উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। তাৰমানে এই বছৰ গড়মূৰ বংশীগোপাল নাট্য মন্দিৰে ৰাসৰ মহাৰজত জয়ন্তী বৰ্ষ উদযাপন কৰিছে, কিন্তু কোভিড-19ৰ প্ৰতি লক্ষ্য ৰাখি আমি অনুষ্ঠান বাহুল্য কৰা নাই। সম্পূৰ্ণ চৰকাৰী নীতি নিয়ম মানি লৈ পেলাই আজিৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে ৰাস উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। আৰু এই তিনিওদিনৰ কাৰ্যসূচীত আমাৰ স্থানীয় শিল্পীসকলে, গড়মূৰ সত্ৰৰ শিল্পীসকলে অভিনয় কৰিব। আৰু জানিবলৈ পাই, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে এই নাট্য মন্দিৰতে এসময়ত ইলাকাকটিৰ দৰে শিল্পীয়ে অভিনয় কৰি অসমীয়া বোলছবি জগতত খোজ পেলাইছিল। আৰু এই নাট্য মন্দিৰতে 1968 চনত বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱাই ভূপেন হাজৰিকাদেৱক, বিশ্ববিশ্ৰুত শিল্পী ভূপেন হাজৰিকাদেৱক সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিল। আৰু এয়াই হ'ল গড়মূৰ বংশীগোপাল নাট্য মন্দিৰ। এই নাট্য মন্দিৰক লৈ আমি সদায় গৌৰৱ অনুভৱ কৰোঁ। ধন্যবাদ। কাম ক্রোধ ফুটাকে দেখাই। মাজুলীৰ পৰা বিশ্বজিতৰ সহযোগত প্ৰকাশ কৰাৰ ৰিপৰ্ট দৈনিক টাইম। মতি দিয়ে।